এইবাৰ বাৰু কঁঠালৰ মুচি খালেনে ৰাইজ? আমি কিন্তু খালোঁ দেই, আৰু আজি আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। অলপমান বেলেগ ধৰণে বনাইছোঁ, আৰু এই ধৰণে যদি আপোনালোকে বনায় তেতিয়াহ'লে ছাগলী মাংসৰ জুতি পাহৰি যাব। ইমান বেছি ভাল হয় খাবলৈ। আৰু যদিহে এই ধৰণে বনোৱা নাই, এবাৰ মোৰ ভিডিঅ'টোৰ জৰিয়তে ট্ৰাই কৰিবচোন, খুব বেছি ভাল পাব খাই। তেনেহ'লে ব'লকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে দেখিলেই মই আজি বনাম বুলি ভাবিছোঁ কঁঠালৰ মুচি। আৰু এই কঁঠালৰ মুচি আপোনালোক সকলোৱে বনাব জানে আৰু সকলোৰে প্ৰিয় নহয়নে বাৰু? আৰু আজি মই কঁঠালৰ মুচিটো অকণমান বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ। সেই ধৰণে হয়তো বহুতেই বনায়, কিন্তু যিসকলে নাই বনোৱা এবাৰ মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাই খাব পাৰিব। একদম ছাগলী মাংসৰ জুতি কিন্তু পাহৰি যাব, ইমান বেছি ভাল হয় খাবৰ কাৰণে। সেয়ে ভাবিলোঁ আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। কঁঠালৰ মুচি এটা লৈছোঁ, তাৰপিছত হাততে মিঠাতেল অকণ ঘঁহি, কটাৰীখনতো মিঠাতেল অলপ ঘঁহি লৈছোঁ, কাৰণ কঁঠালৰ মুচিটোৰ পৰা যিখিনি আঠা লাগে তেতিয়াহ'লে পিছত মানে কটাৰীখনেই হওক বা হাতৰ পৰাই হওক এৰাবলৈ সহজ হয় মিঠাতেল অকণ সানি ল'লে। তাৰপিছত এতিয়া মই এই ধৰণে দুফালকৈ কাটি ল'ম। এইটো সময়ত যদি কঁঠালৰ মুচি আমি চব্জি হিচাপে এনেকৈ বা ভাজি হিচাপে এনেকৈ খাব পাৰোঁ, মানুহৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল। সেইটো সকলোৱে জানে, আৰু কি কাৰণে ভাল সেইটো সকলোৱে জানে। মই আচলতে ইয়াত সেইটো ক'ব খোজা নাই। মই কেনেধৰণে এই কঁঠালৰ মুচিটো ৰান্ধিছোঁ তাৰ ভিডিঅ'হে আপোনালোকৰ আগত শ্বেয়াৰ কৰিব খুজিছোঁ। এইফালে মই দুফালকৈ কাটি ল'লোঁ, আৰু এই কঁঠালৰ মুচিটো বহুত কোমল হয় আৰু খাবলৈও খুব বেছি টেষ্টি হৈছিলে। ভাবিলোঁ ভিডিঅ' এটা কৰি পেলাই আপোনালোকক দেখাই দিওঁ। আপোনালোকে এই ধৰণে যদি এবাৰো ঘৰতে ট্ৰাই কৰা নাই, ট্ৰাই কৰি চাব পাৰিব। মাজৰ সেই দিলটো কাটি লৈছোঁ। সকলোৱেতো জানেই মাজৰ দিলটো কাটি ল'ব লাগে, আৰু মাজৰ দিলটো যদি কাটি নোলোৱা হয় তেতিয়া অকণমান টিটিকি ভাৱ এটা আহে। সেইকাৰণে মাজৰ দিলটো কাটি লৈছোঁ, আৰু ওপৰৰ যিখিনি বাকলি সেইখিনি অকণমান ডাঠকৈ কাটি লৈছোঁ। আমাৰ এইফালে কিন্তু কঁঠালৰ মুচি খাব পৰা হ'লেই। আপোনালোকৰ ফালে বাৰু কঁঠালৰ মুচি খাব পৰা হ'ল নে জনাবচোন। যদিহে নাই হোৱা, পিছত আপোনালোকে এই ধৰণে খাব পাৰিব। আৰু এতিয়া কঁঠালৰ যিহেতু আচাৰো বনাব পৰা হৈছে, আপোনালোকক বাৰু কঁঠালৰ আচাৰ ভিডিঅ'টো লাগিব নেকি জনাবচোন। যদিহে লাগিব তেতিয়াহ'লে কমেণ্ট এটা কৰি জনাব। আৰু এইবাৰ মই কঁঠালৰ আচাৰৰ ভিডিঅ' দিয়ে থৈছোঁ, কিন্তু যিসকলে নাই পোৱা মই আকৌ দিব পাৰিম, সেইকাৰণে কমেণ্ট এটা কৰি জনালে ভাল পাম। এতিয়া মই এনেকৈ দুটুকুৰা কৰি লৈছোঁ। তাৰপিছত এতিয়া মই অলপ যিটো চাইজত মই বনাম আৰু সেই চাইজটোত এনেকৈ কাটি গৈ আছোঁ। বেছি ডাঙৰো পিচ কৰিব নালাগে, বহুত বেছি সৰুও কৰিব নালাগে, মাজতে ৰাখিব লাগে। বহুত বেছি ডাঙৰ কৰিলেও আকৌ খাবলৈ ভাল নহয়, কাৰণ আমি যিহেতু মাংস যেনেকৈ যিটো পিচত খাওঁ, মানে সেই পিচটোৰ নিচিনাকৈ কৰিলেই হৈ যাব। এইফালে কঁঠালখিনি টুকুৰা কৰা হৈ গ'ল। ইয়াতে মই পানী দি দিছোঁ, আৰু পানী দিয়াৰ পিছত অকণমান ইয়াতে মই নিমখ ব্যৱহাৰ কৰিম। তেতিয়া কঁঠালখিনি যদি আপোনালোকে অলপ সময় থৈ দিয়ে, তেতিয়া নিমখখিনি যদি দি দিয়া হয় তেতিয়াহ'লে কঁঠালখিনি ক'লা হৈ নাযায়। আৰু ইয়াতে মই 2টা আলু ব্যৱহাৰ কৰিছোঁ। আপোনালোকে আলু যদি নিদিওঁ বুলি ভাবে নিদিব পাৰে, কিন্তু মাংসৰ লগত যে আলু দিলে যেনেকৈ সকলোৱে খাই ভাল পায়, তেনেকৈ যিহেতু কঁঠালৰ মুচিটো মাংস বুলিয়ে ক'ব লাগিব নহয় জানো, খাবলৈতো তেনেকুৱাই হয়, আৰু তাত আলু নিদিলে কেনেকৈ হ'ব। সেইকাৰণে মই 2টা আলু মধ্যমীয়া চাইজৰ দি দিছোঁ। এতিয়া কেৰাহীখন জুইতে পাতি পেলাই অলপমান পানী দি পেলাই মই এই কঁঠালৰ টুকুৰাবিলাক মই কমেও 60-70% সিজাই ল'ম। একেবাৰে কিন্তু একদম ভাগি যোৱাকৈ নিসিজাব। ভাগি যোৱাকৈ সিজালে ইয়াত যেতিয়া কঁঠালটোৱে বা কঁঠালৰ পিচবিলাকে পানী খাই দিব, তেতিয়া এই কঁঠালৰ মুচিৰ যিখন আমি ভাজি বনাম, সেই ভাজিখন কেতিয়াও মাংসৰ টাইপত নহ'ব, সেয়া টাইপৰ হ'ব। সেইকাৰণে আপোনালোকে পাৰিলে 50% বা 60% মানহে সিজাব, তাতকৈ বেছি নিসিজাব। এতিয়া মই ইয়াতে আলু দুটাও কুটি দিছোঁ। আলু দুটাও কুটি দিলে মানে সিজি দিলে বেছি ভাল হ'ব। এইফালে কঁঠালৰ টুকুৰাখিনি খুব ধুনীয়াকৈ সিজি গৈছে, মানে 60% মান সিজিছে, তাতকৈ বেছি সিজোৱা নাই মই। এয়া চাওক, হেতাখন সোমোৱাওঁতে অকণমান টাইম লাগিছে, তেনেকুৱা পৰ্যায়তে সিজিব লাগিব। একেবাৰে কঁঠালৰ টুকুৰাখিনি যাতে পানী নাখায়, সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব। এতিয়া মই কঁঠালৰ টুকুৰাখিনি লগালগ কাঢ়ি দিছোঁ। এইফালে কঁঠাল সিজোৱা যিখিনি পানী, সেই পানীখিনি কিন্তু মই পিছত ব্যৱহাৰ কৰিম। এই কঁঠাল সিজোৱা পানীখিনি কিন্তু আপোনালোকে কেতিয়াও পেলাই নিদিব। আৰু এই কঁঠালৰ টুকুৰাখিনি দেখি গম পাইছে চাগে কিমান পৰ্যায়ত সিজিছে। এতিয়া মই কঁঠালৰ এই ভাজিখন বনাবৰ কাৰণে এটা পেষ্ট তৈয়াৰ কৰি ল'ম। তাৰ বাবে মই পিঁয়াজ লৈছোঁ 2টা মিডিয়াম চাইজৰ। আপোনালোকে ডাঙৰ যদি পিঁয়াজ লয় তেতিয়াহ'লে এফাল আপোনালোকে
আদা নহৰু পেষ্টত ব্যৱহাৰ কৰিব আৰু এফাল আপোনালোকে কুটি ব্যৱহাৰ কৰিব বা পিঁয়াজ আপোনালোকে সৰহকৈ ব্যৱহাৰ কৰিলেও এই ভাজিখন ভালেই লাগে। লগতে মই ইলাচি ডালচেনি লং কেইটামান তিয়াই থৈছোঁ। এতিয়া মই যিটো 2টা পিঁয়াজ লৈছোঁ তাৰে এটা পিঁয়াজ মই পেষ্ট কৰিম আদা নহৰু জলকীয়াৰ লগত। তেতিয়া মানে যদি এটা পিঁয়াজ আপোনালোকে আদা নহৰু জলকীয়াৰ লগত পেষ্ট কৰি দিয়া হয় তেতিয়াহ'লে এই ভাজিখনৰ সোৱাদটোৱে বেলেগ হয়। আৰু এই ধৰণে যদি বনোৱা হয় তেতিয়াহ'লে আপোনালোকে ছাগলী মাংসৰ সোৱাদো পাহৰি যাব, ইমান বেছি ভাল হয়। এতিয়া মই আদা নহৰু জলকীয়া আৰু পিঁয়াজ এটা খুব ধুনীয়াকৈ পেষ্ট কৰি আনিম। এইফালে আদা নহৰু জলকীয়া আৰু পিঁয়াজ এটা মই এইফালে পেষ্ট কৰি আনিলোঁ। বহুত বেছি একেবাৰে ফাইন পেষ্ট কৰা নাই, অলপমান টুকুৰা টুকুৰা আছে তেনেকুৱা পৰ্যায়ত ৰাখিছোঁ। আৰু এটা মই মিডিয়াম চাইজৰ বিলাহী লৈছিলোঁ, সেই বিলাহীটো মই পেষ্ট কৰি আনিম। আৰু বিলাহীটো টুকুৰাকৈও আপোনালোকে কাটি কাটি দিব পাৰে, কিন্তু এনেকৈ পেষ্ট কৰি আনিলে ইয়াৰ গ্ৰেভিটো ভাল হয় আৰু খাবলৈও খুব সোৱাদ এটা লাগে। আৰু এইফালে মই বিলাহীটো খুব ধুনীয়াকৈ পেষ্ট কৰি আনিলোঁ। লগতে এইফালে মই কঁঠাল সিজোৱা পানীখিনি, পিঁয়াজ এটা কুটি ল'লোঁ, আদা নহৰু পেষ্ট আৰু বিলাহীখিনি। এতিয়া মই কেৰাহীখন পাতি দিছোঁ জুইতে, আৰু ইয়াতে মই এতিয়া অলপমান মিঠাতেল ব্যৱহাৰ কৰিম। এইফালে মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। আচলতে মই আলু আৰু যিখিনি কঁঠাল সিজাই লৈছিলোঁ সেই আলু আৰু কঁঠালখিনি একদম সম্পূৰ্ণৰূপে ফ্ৰাই কৰি লওঁ। যদিহে আপোনালোকে এই ধৰণে ফ্ৰাই কৰি লোৱা হয় কঁঠালখিনি অকণমান টান টান হৈ যায়, আৰু যেতিয়া আপোনালোকে এই ভাজিখন বনাব তেতিয়া আপোনালোকে কঁঠালৰ পিচটো খাব একদম মাংসৰ পিচ খোৱাৰ নিচিনা লাগিব, ইমান বেছি ভাল হয়। সেইকাৰণে মই প্ৰায় কঁঠালখিনি মই ভাজি লৈছোঁ। আপোনালোকে দেখি ধৰিব পাৰিছে যে কঁঠালখিনি খুব ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আলুখিনিৰ সৈতে। এতিয়া মই কাঢ়ি লৈছোঁ। এতিয়া মই একেখন কেৰাহীতে মিঠাতেল অলপ ব্যৱহাৰ কৰিছোঁ। ইয়াতে কেইটামান মই জিৰা ফুটাই লৈছোঁ, লগতে 2 খিলামান তেজপাত দি দিছোঁ। আৰু তেজপাতখিনিও দিয়াৰ পাছত মই এতিয়া পিঁয়াজ, যিটো মিডিয়াম চাইজৰ পিঁয়াজ এটা কুটি লৈছিলোঁ সেই পিঁয়াজটো দি পেলাই খুব ধুনীয়াকৈ ভাজি আছোঁ। আপোনালোকে কঁঠাল আৰু আলুখিনি ফ্ৰাই নকৰিও বনাব পাৰে, কিন্তু এই ধৰণে যদি আপোনালোকে বনায় তেতিয়াহ'লে ইয়াৰ টেষ্টটো বেলেগ পাব। সেইকাৰণে আপোনালোকে অলপমান ফ্ৰাই কৰি ল'লে বেছি ভাল পাব খাই। আৰু এতিয়া মই দি দিছোঁ আদা নহৰু জলকীয়া আৰু পিঁয়াজৰ পেষ্টটো খুব ধুনীয়াকৈ ভাজি লৈছোঁ। ভজাৰ পিছত মই ইয়াতে দি দিছোঁ জিৰা গুড়ি অকণমান, ধনিয়া গুড়ি অকণমান, আৰু লগতে দিছোঁ অকণমান কাশ্মীৰী ৰেড চিলি। এইটো একেবাৰে অপশ্যনেল হয়, আপোনালোকে নিদিওঁ বুলি ক'লে নিদিবও পাৰে। ইয়াতে মই হালধি আৰু নিমখো জোখমতে দি দিছোঁ আৰু অকণমান ভাজি লৈছোঁ। ইয়াতে যদি আপোনালোকৰ তলত জুইটো বেছি থাকে তেতিয়া অকণমান পানী দিব পাৰে, তেতিয়া খুব ধুনীয়াকৈ মছলাখিনি ভাজ খাই যায়। আৰু মোৰ মছলাখিনি খুব ধুনীয়াকৈ ভাজ খাই যোৱাৰ পাছত যিটো বিলাহী মই পেষ্ট কৰি আনিছিলোঁ সেই বিলাহীটো ইয়াতে দি দিছোঁ। বিলাহীৰ যিটো পানীয়ে সেই পানীটোৱে মানে মছলাখিনি খুব ধুনীয়াকৈ সিজাই দিব বা ভাজি দিব, তেতিয়া খুব ধুনীয়া হ'ব। এতিয়া মই একেৰাহে লৰাই আছোঁ, দেখিছেনে? আৰু যেতিয়া এই মছলাটোৰ পৰা খুব ধুনীয়াকৈ তেল ছেপাৰেট হ'ব তেতিয়া ইয়াতে অকণমান চেনি ব্যৱহাৰ কৰিব সোৱাদটো বেলেঞ্চৰ কাৰণে। সেইটো আপোনালোকে ব্যৱহাৰ কৰোঁ বুলি ক'লে কৰিব পাৰে, নকৰোঁ বুলি ক'লে নকৰিব পাৰে দেই। এইটো মই আপোনালোকৰ ওপৰত এৰিছোঁ, কাৰণ কোনোবাই চেনি খাব পাৰে, কোনোবাই চেনি নাখাব পাৰে। সেইকাৰণে যদিহে খোৱাসকলে অকণমান ব্যৱহাৰ কৰিব তেতিয়া ভাল পাব। আৰু এতিয়া মই কঁঠাল আৰু আলুখিনি ফ্ৰাই কৰা সেইখিনি ইয়াতে দি দিছোঁ। মছলাখিনি ভাজি হোৱাৰ পাছত খুব ধুনীয়াকৈ লৰাই লৈছোঁ। অকণমান পানী ব্যৱহাৰ কৰিছিলোঁ, সেইটো আচলতে স্কিপ হৈ গ'ল। তাৰপিছত সেয়া মই সিজিবলৈ দিলোঁ জুইকুৰা কমাই। তাৰপিছত এতিয়া মই যিখিনি ডালচেনি, লং আৰু ইলাচি এনেকৈ তিয়াই থৈছিলোঁ সেইখিনি এতিয়া অকণমান পটাতে পিচি লৈছোঁ। এইটো যদি লাষ্ট টাইমত ভাজিখন হোৱাৰ লাষ্ট টাইমত আপোনালোকে দি দিয়ে তেতিয়াহ'লে এই ভাজিখনৰ সোৱাদেই বেলেগ কৰে আৰু গোন্ধটো খুব ধুনীয়া কৰে। সেইকাৰণে মই গৰম মছলা ব্যৱহাৰ নকৰোঁ, মানে পাউডাৰ গৰম মছলাটো মই এই ধৰণে ব্যৱহাৰ কৰিম। মাংস বনালেও মই এই ধৰণে ব্যৱহাৰ কৰোঁ, তেতিয়া খুব ধুনীয়া হয়। আৰু এতিয়া এয়া চাওক খুব ধুনীয়াকৈ মানে কঁঠালখিনি তাতকৈ অকণমান সিজিছে আৰু লগতে খুব ধুনীয়াকৈ মানে ভাজ খাই গৈছে। এতিয়া মই কি কৰিছোঁ, যিখিনি কঁঠাল সিজোৱা পানী সেই পানীখিনি ইয়াতে মই ব্যৱহাৰ কৰিছোঁ। মই কিন্তু ইয়াত বেলেগ পানী অকণমানো ব্যৱহাৰ কৰা নাই, সেই পানীকণেই ব্যৱহাৰ কৰিব, তেতিয়াহে এই আঞ্জাখনৰ বা ভাজিখনৰ টেষ্টটো বেলেগ হয়। এয়া চাওক খুব ধুনীয়া হৈছে। ইয়াতে আপোনালোকে আলু অলপ ভাঙি দিওঁ বুলি ক'লে ভাঙি দিব পাৰে।
এইফালে খুব ধুনীয়াকৈ কঁঠালৰ গ্ৰেভি ৰেডি হৈ গ'ল আৰু ইয়াতে মই শেষত দি দিছোঁ দালচেনি লং আৰু ইলাচিৰ সেই পেষ্টকণ আৰু সেইকণ দিয়াৰ পিছত অকণমান লৰালোঁ তাৰপিছত মই ইয়াতে ব্যৱহাৰ কৰিছোঁ ধনিয়া এমুঠি এতিয়া যিহেতু ধনিয়া ছিজন ধনিয়া নিদিলে কেনেকৈ হ'ব নহয় জানো আপোনালোকৰ ঘৰত যদি ধনিয়া নাথাকে তেতিয়া কচুৰি মেথিও ব্যৱহাৰ কৰিব পাৰে তেতিয়া খুব ভাল হয় আৰু এয়া আমাৰ ৰেডি হৈ গ'ল কঁঠালৰ এই ভাজিখন এই ধৰণে বনালে ছাগলী মাংসও কিন্তু পাত্তা নাপায় ইমান বেছি ভাল হয় খাবলৈ আপোনালোকে ঘৰতে এবাৰ এই ধৰণে ট্ৰাই কৰিব যদিহে এই ধৰণে আজিলৈকে বনোৱা নাই এই ভাজিখন দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈও সিমানেই ভাল হৈছিলে সেইকাৰণে আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ এপিচ আপোনালোকক মই বাতিতে লৈ ভাঙি দেখাই দিছোঁ খুব ধুনীয়াকৈ কঁঠালখিনি সিজি গৈছে আৰু অকণমান এয়া মই ভাঙি দেখাই দিছোঁ আপোনালোকে ঘৰতে এবাৰ ট্ৰাই কৰিব আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ একদমেই নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনালোঁ